নমস্কাৰ, বহুদিনৰ বিৰতি পিছত আকৌ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ ওচৰত আহিছোঁ। আশা কৰোঁ আগৰ দৰে মৰম দিব, যিহেতু ঘৰৰ সকলোৰে গৰম বন্ধ। তাতে আজি দেওবাৰ, ভাবিলোঁ দুপৰীয়া ভাত সাজ বাহিৰতে খাম, মানে আজিলৈকে মই গৈ নোপোৱা ঠাই আৰু। এয়া মায়ে পোলাও আৰু মাংস বনাই ৰেডি কৰিছে। মই গৈ নোপোৱা ঠাই মানে হৈছে চাপানালা, সৰুৰে পৰা আজিলৈকে অহা নাই, সেয়ে আজি ভাবিলোঁ যে বতৰো ভাল যাওঁ। কিন্তু চাওকচোন, নগাঁও টাউনত ইমান ৰ'দ, ইয়াত আকৌ বৰষুণ পৰিছে। যিয়ে নহওক, বৰষুণ পৰিলেও ইমান বেয়া নালাগে, যিহেতু চাপানালা আজিলৈকে যোৱা নাই। তো যাম বুলি ভাবিলোঁ যেতিয়া যামেই আৰু। এয়া পালোহি, বৰষুণ কাৰণে ইয়াতে অলপ ৰেষ্ট লৈছোঁ। এতিয়া ছাতি লৈ যাওঁ সেই নিজৰাটোৰ ওচৰলৈ। গা ধুম বুলি আহিলোঁ কাপোৰ কানিলৈ, কিন্তু নহ'ব, ইমান মানুহ নোৱাৰিম ইয়াত গা ধুব। এয়া ইমান ধুনীয়া লাগিছে চাওকচোন। এতিয়া আমি ঘৰৰ পৰা অনা খানা ৰেডি কৰোঁ, মানে ৰেডি কৰিয়ে আনিছোঁ। জাষ্ট এতিয়া ভাবোঁ খাওঁ, সোনকালে যাওঁ ঘৰত, কাৰণ এটা বাজিলেই, ভোকো লাগিছে বহুত। তো এতিয়া ৰেডি কৰি অনা পোলাও আৰু মাংস খাই ঘৰলৈ যাম আৰু। খাই বৈ আজৰি যেতিয়া এতিয়া যাওঁ আৰু। ইমান মানুহ হৈছে আজি দিনটোত, দেওবাৰ কাৰণে হয়তো ইমান মানুহ হৈছে। ভালো লাগিছে পিকনিকটো, মানে পিকনিক জেগা তেনেকৈ মানুহ হ'লে ভাল লাগে। আৰু এতিয়া আমি টাউন পালোহি। এতিয়া আবেলি এওঁ খোজকাঢ়িব যায়, তো মই ক'লোঁ যে ময়ো যাম। তো মই আৰু গুলো খাবলৈ আহিছোঁ আৰু তেওঁ খোজকাঢ়িব, আৰু আমাৰ দুটাক ইয়াত থৈ গৈছে। তো আমি দুটাই তেতিয়া পিজ্জা অৰ্ডাৰ দিছোঁ। খাই বৈ হৈ গ'ল, তো এওঁ নহালৈকে আমি ৰখি আছোঁ আৰু। আপোনালোকেও আহিব যদি নগাঁৱত থাকে।
ৰিলায়েন্স ট্ৰেঞ্জৰ পৰা আহি এতিয়া আমি মমো খাব আহিলোঁ। পিজ্জা চিজ্জা খালোঁ, তথাপিও এতিয়া এওঁ ক'লে যে মমো খাম বুলি, তো আমি মমো খাবলৈ আহিলোঁ। আৰু মই আজিয়ে ফাষ্টফুড খোৱা লাষ্ট দিন, সেইকাৰণে চব একেলগে খাই লৈছোঁ। কাইলৈৰ পৰা নাখাওঁ বুলি ভাবিছোঁ, সেইকাৰণে এতিয়া ঘৰলৈ যাব লৈছোঁ। গ'লো, কেনেকুৱা পালা আজি? ভালে লাগিলে, দিনটো ভালে কুশলে গ'ল ন? যি খাব মন গৈছিলে খালা? বহুদিন ভিডিঅ' বনোৱা নাই, কাৰণে যি কৰিছোঁ তাকে দেখাইছোঁ আপোনালোকক। আপোনালোকে ভিডিঅ'টো চাই ভাল পালে লাইক, কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব।